মৰিগাঁও চহৰৰ মাজমজিয়াত সদৌ মৰিগাঁও জিলা ছাত্ৰ সন্থাৰ উত্তাল প্ৰতিবাদী কাৰ্যসূচী নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পকে ধৰি বৃহৎ নদী বান্ধনৰ কাম বন্ধ কৰাৰ দাবীত সমগ্ৰ অসমৰ লগতে মৰিগাঁওতো মৰিগাঁও জিলা ছাত্ৰ সন্থাই এক প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে। মৰিগাঁও চহৰৰ মাজমজিয়াত NSPCৰ প্ৰতিকৃতি দাহ কৰি অসম তথা কেন্দ্ৰীয় চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিলে মৰিগাঁও জিলা ছাত্ৰ সন্থাই। হয়, আমি প্ৰথমৰ পৰাই সদৌ অসম ছাত্ৰ সন্থাই এই NSPCয়ে নিৰ্মাণ কৰি থকা আমি বৃহৎ নদী বান্ধৰ আমাৰ যিটো আমি বন্ধ কৰা আমি দাবী তুলি আহিছোঁ আৰু দাবী তুলি যাম। কাৰণ এটা কথা স্পষ্ট, আমি উন্নয়নবিধি নহয়, কিন্তু উন্নয়নৰ নামত যদি নামনি অংশত বাস কৰা লোকৰ যদি জীৱনৰ নিজৰ জীৱন আৰু নিজৰ সম্পত্তিৰ প্ৰতি যদি কোনো নিৰাপত্তা নাথাকে, সুৰক্ষিত নহয়, গতিকে তেনে উন্নয়নৰ আমাক নালাগে। কাৰণ উন্নয়ন আমাক এনেকুৱা লাগে, যদি নিজৰ জীৱনটোৱে নাথাকে তেনেকুৱা উন্নয়নৰ কাম কি? গতিকে বিশেষজ্ঞ কমিটিসকলে জনাইছিলে, চৰকাৰ জনাইছিল যে এই যি বৃহৎ নদী বান, এই বৃহৎ নদী বানটো বিজ্ঞানসন্মত নহয়, সুৰক্ষিত নহয়। তাৰ পাছতো তেওঁলোকৰ পৰামৰ্শ একো নুশুনি কাৰ্যকৰী নকৰি এই চৰকাৰখনে বলপূৰ্বকভাৱে নিজৰ জবৰদস্তি আচলতে এই বৃহৎ নদী বান নিৰ্মাণ কৰি অসমৰ ভৱিষ্যতৰ অসুৰক্ষিত ব্যৱস্থা কৰিব কৰিছে আৰু অসমলৈ অখনি সংকেত নমাই আহিছে। গতিকে এই কথাটো কোনো পৰ্যায়ে মানি ল'ব দিয়া নহ'ব। আমি সদৌ অসম ছাত্ৰ সন্থাই ইয়াৰ প্ৰতিবাদ কৰি আছোঁ আৰু কৰি যাম। সদৌ অসম ছাত্ৰ সন্থা আহ্বান মৰ্মে আজি সদৌ মৰিগাঁও জিলা ছাত্ৰ সন্থাৰ বৃহৎ নদী বান্ধৰ বিৰোধিতাৰে আমি আজি বৃহৎ নদী বান্ধৰ প্ৰতিকৃতিৰ দাহ আমি কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ। NSPCৰ প্ৰতিকৃতিৰ দাহ আমি কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ। আমাৰ কথা স্পষ্ট, কোনো কাৰণে অসমত বৃহৎ নদী বান্ধ হ'ব নোৱাৰে। কাৰণ বৃহৎ নদী বান্ধে অসমৰ মানচিত্ৰৰ প্ৰতি ভাবুকি কঢ়িয়াই লৈ আহিছে। সৌখিনি আপোনালোকে দেখিব, গেৰুকা অংশত বনাই থকা NSPCৰ ৱাল ভাঙিবলৈ ৰাইজলৈ ভাবুকি কঢ়িয়াই আনিছে। সেই থানৰ ৰাইজে ৰাতি টোপনি নোহোৱাকৈ দিন অতিবাহিত কৰিবলগীয়া হৈছে। সেইকাৰণে সদৌ অসম ছাত্ৰ সন্থাৰ কথা স্পষ্ট যে বৃহৎ নদী বান্ধ কোনো কাৰণে হ'ব নোৱাৰে। আমাৰ কথা স্পষ্ট যে শুদ্ধ শুদ্ধ নিৰ্মাণ হওক, কিন্তু যি বৃহৎ নদী বান্ধে অসমৰ মানচিত্ৰলৈ ভাবুকি কঢ়িয়াই আনিব, অসমৰ জনসাধাৰণলৈ ভাবুকি কঢ়িয়াই আনিব, সেই বৃহৎ নদী বান্ধৰ পক্ষত থিয় দিয়াৰ কথাই নাহে। বৃহৎ নদী বান্ধ আমি বিৰোধিতা কৰিছোঁ আৰু অনুৰূপলমে গেৰুৱামুখ প্ৰকল্প বন্ধ কৰিব লাগে। এটা সময়ত বিজেপি চৰকাৰে বৃহৎ নদী বান্ধৰ বিৰোধিতা কৰিছিল, কিন্তু শাসনলৈ আহি এইখন চৰকাৰে আকৌ বৃহৎ নদী বান্ধৰ সপক্ষত থিয় দিছে। আমি কৈছোঁ বৃহৎ নদী বান্ধৰ কোনো কাৰণে আমি সমৰ্থন কৰিব নোৱাৰোঁ, অসমৰ ৰাইজে সমৰ্থন কৰা নাই। বৃহৎ নদী বান্ধ অতিকে বন্ধ হ'ব লাগিব। যি বৃহৎ নদী বান্ধে অসমলৈ ভাবুকি কৰি আনিছে, সেই বৃহৎ নদী বান্ধ নিৰ্মাণ কৰা কাৰ্য অতিকে বন্ধ কৰিব লাগে। অন্যথা কিন্তু পৰিস্থিতি ভংগ হ'ব। অন্যথা সদৌ অসম ছাত্ৰ সন্থাই, সদৌ মৰিগাঁও জিলা ছাত্ৰ সন্থাই ইয়াতকৈ আমি ভংগ আন্দোলন কাৰ্যসূচী গ্ৰহণ কৰিবলৈ বাধ্য হ'ম। An online learning app. এতিয়া পঢ়া হ'ব সহজ। নৱমৰ পৰা দ্বাদশ শ্ৰেণীলৈকে নীট, JEE, APSC আৰু অন্য নিযুক্তি পৰীক্ষা সম্পূৰ্ণ পাঠ্যক্ৰম এতিয়া পাব কেৱল স্কডেমি এপত। এতিয়া পঢ়া হ'ব সহজ।